দুই নম্বৰ বেৰেকৰ দুই নম্বৰ চেল, কয়দি নম্বৰ 106। এয়াহে এতিয়া বলিউডৰ ছুপাৰষ্টাৰ চলমান খানৰ বৰ্তমানৰ ঠিকনা। 20 বছৰ পুৰণি কৃষ্ণখাৰ মৃগ হত্যা গোচৰত দোষী সাব্যস্ত হৈ বৃহস্পতিবাৰে কাৰাগাৰত সোমাইছিল চলমান। শুকুৰবাৰে নহ'ল, শনিবাৰেহে তেওঁৰ জামিন হ'ব। ফলত আৰু এদিন কাৰাগাৰৰ বন্ধ কোঠৰীতেই কটাব লাগিব বলিউডৰ টাইগাৰে। हमने बेल एप्लीकेशन पर आर्ग्यू कर लिया है, कोर्ट ने रिकॉर्ड मंगाकर कल ऑर्डर के लिए रख दिया। हमने कह दिया आई विटनेस रिलायबल नहीं है, सर्कमस्टांसेस जो उन्होंने रिलाय किए सही नहीं है, पूरा आर्गुमेंट हो गया है, कल ऑर्डर आ गया। पुआई भग्नी अर्पितार होते अदालत उपस्थित হৈছিল সালমানৰ দেহৰক্ষী সেরা। ভিৰ কৰিছিল বহু অনুৰাগী আৰু সমৰ্থকেও। কাৰাগাৰৰ বাহিৰতো আছিল বহু অনুৰাগী। হাতত সলমানৰ পোষ্টাৰ আৰু ফটো এলবাম লৈ অপেক্ষা কৰিছিল প্ৰিয় তাৰকাজনৰ মুক্তিৰ ক্ষণলৈ। সকলোৰে স্পষ্ট কথা, সলমান নোলোৱালৈকে কাৰাগাৰৰ বাহিৰতেই থাকিব তেওঁলোক। বহুত দুখ হ'ব লাগে, কল তক কি ওৰ সলমান ভাইক অন্দৰ ৰহা পড়েগা, হামে ভি ফিল হ'ব ৰা হে, আৰু জব তক সলমান ভাইক নহি ৰিহাই মিলেগি জব তক হাম ভি ইয়াহি পে ৰহেংগে সৰ। হাম কাহিঁ যাব লগা নহি হে সৰ। আপ বতাইয়ে। বিলকুল সৰ, হাম কাহিঁ ইয়াহ ইয়াহ সে ছোড়কে নহি যায়েংগে, সলমান জি কে সাথ হে। জেলৰ প্ৰথম নিশা কিদৰে কটালে সলমানে? তেওঁৰ মেনেজাৰে কাৰাগাৰ কৰ্তৃপক্ষৰ হাতত অলপ কাপোৰ আৰু স্নেক্স দিছিল। কাপোৰ দিলেও স্নেক্সখিনি দিয়া নহ'ল অভিনেতাজনক। নিশাৰ খাদ্য হিচাপেও কাৰাগাৰৰ পৰা দিলে বুট দালি, বন্ধাকবিৰ তৰকাৰী আৰু ৰুটি, কিন্তু মুখত নিদিলে সেই খাদ্য। অনাহাৰেই পাৰ কৰিলে নিশা। অন্য কয়দীৰ দৰে তেওঁকো দিয়া হ'ল কাৰাগাৰৰ পানী। তাত অৱশ্যে আপত্তি নকৰিলে। সলমান খানৰ দৰে ভি আই পি কয়দীৰ বাবে ভি আই পি শৌচালয়ৰ ব্যৱস্থা থাকিলেও সাধাৰণ কয়দীৰ শৌচালয় ব্যৱহাৰ কৰিলে সলমানে। শুবলৈ এখন তক্তা, লগতে দিয়া হৈছিল 4খন কম্বল, কিন্তু টোপনি নগ'ল। বন্ধ কোঠৰীৰ পকাতেই পাৰ কৰিলে বিনিদ্ৰ ৰজনী, নাখালে পুৱাৰ চাহ বিস্কুটো। অৱশ্যে আদালতে জামিন প্ৰক্ৰিয়া শনিবাৰলৈ স্থগিত ৰখাৰ কথা গম পোৱাৰ পিছত পৰিস্থিতি অলপ সলনি হয়। শুকুৰবাৰে দুপৰীয়া প্ৰথমবাৰৰ বাবে গ্ৰহণ কৰিলে কাৰাগাৰৰ খাদ্য। কাৰাগাৰতেই তেওঁক দুই ভগ্নী অৰ্পিতা আৰু আলবিৰায়ো সাক্ষাৎ কৰে। নিউজ ডেস্ক ৰিপৰ্ট